পোন প্রথমে সকলকে পবিত্র ঈদর আর রক্ষা বন্ধনের বহুত বহুত শুভেচ্ছা জ্ঞাপন করল। আজি মানে যদি রেসিপি লো এইটো এবিধ রক্ষা বন্ধন স্পেশাল বলে কব পারে আপনাদের, যেহেতু মানে মিঠাইর এবিধ অতি সোৱাদ করা মিঠাই রেসিপি লো আপনার ওসর আর কেনক বনাইছো চাই যাব। আর একটা কথা, এই মিঠাইবিধ বহুত পুরনি যুগত যেতিয়া রজা যেটা মেসুর বলে যখন ঠাই আসে, সেই মেসুরের যখন ঠাইর যিজন রজা আসে তখেতর যিজন শেফ, যেটা আজিকালি শেফ বলে কয়, আগতে কি কৈছিলে মই এইটো ইমান ভালকৈ নাজানো, তো তেখেতে সেই রজালে তেখেতে এই বস্তুটো বনাই দিছে মই যেটা আজি রেসিপি বনাইছো। সো কেনেক তেখেতে বনাইছিলে কিন্তু তার পিছত অলপ চেঞ্জ হয় বস্তুটো, সো আপনাদের চাই যাক, স্কিপ নকৰিব, স্কিপ কৰিবলে বুজি নাপাব। আর যদি মোৰ চেনেলত নতুন আহিছে কোনোবা তেন্তে সাবস্ক্রাইব কৰিব আর কাষতে থাকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে আপকামিং ভিডিওৰ নটিফিকেশন আপোনালোকে পাই থাকে। তেতিয়া বলো, দেখি লাগিছেনে একদম টেস্টি সোৱাদ ভৰা মিঠাই? হয়, একেবাৰে সোৱাদ ভৰা মেহেচুৰ পাকৰ মিঠাই এবিধ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। মই যিটো মেহেচুৰ পাক বনাইছোঁ এইটো একদম ছফ্টকৈ বনাইছোঁ, গতিকে ভিডিঅ'টো চাই যাওক। হেল্ল' এভৰিওৱান, কি খবৰ? খাম খোৱাম শিকিমিকাম উদ্দেশ্যলৈ আকৌ এবাৰ সকলোকে ৰোহন কিটচেনলৈ স্বাগতম জনাইছোঁ। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বনোৱাৰ আগতে প্ৰথম কাম এইটোৱে, এনেকুৱা স্কোৱাৰ চাইজৰ কিবা ট্ৰে বা কেক বনোৱা তেনেকুৱা বাতি যদি থাকে তেনেকুৱা ল'ব, বা থাল ল'লেও হ'ব, স্কোৱাৰ হ'লে বেছি ভাল। চ' এনেকৈ ঘি সানি ল'ব। আৰু এতিয়া মই বেচন ল'ম ইয়াৰ কাৰণে এই মেচুৰ পাকটো বনাবলৈ। চ' মই 2 কাপ বেচন লৈছোঁ আৰু এই বেচনটো মই প্ৰথমতে চালি ল'ম, কাৰণ বহুত আজিকালি বজাৰৰ যিটো পেকেট আহে তাত বহুত গোটা থাকি যাব পাৰে, সেইকাৰণে মই চালি লৈছোঁ। এয়া দেখিছে নহয়, এৰাই এখন গেছত বহুৱাই আপোনালোকে তাত 2 কাপ চেনি দিব। যিটো কাপ ইউজ কৰিছিলে বেচনৰ কাৰণে চেম কাপেৰে চেনি দিব। আৰু চেম মানে এটা বস্তু আপোনালোকক কৈ থওঁ, 2 কাপ যদি বেচন দিয়ে 2 কাপ চেনি দিব, লগত 1 কাপ আপোনালোকে তাত পানী দিব। যিটো কাপেৰে আপোনালোকে চেনি দিছিলে সেইটো কাপেৰে 1 কাপ লাগিব, বেছি নালাগে কাৰণ অলপ তিতালেই হ'ল, দেখিছে নহয় মই চাৰিওপিনে এনেকৈ কৰি দিছোঁ অলপ অলপকৈ, মুঠতে চেনিখিনি ভালকৈ ডুব গ'লেই হ'ল। আৰু এইখিনি এতিয়া একেবাৰে কম জুইত আপোনালোকে বইল কৰি থাকক, যেতিয়ালৈকে চেনিৰ চিৰাপটো নহয়গৈ ডাঠ তেতিয়ালৈকে আপোনালোকে এইটো কৰি থাকোঁতেকৈ কণ্টিনিউ লৰাই থাকক। তাৰপিছত দেখিব, এইয়া মই হাতত দেখুৱাইছোঁ আপোনালোকক আঙুলিত লগাই, দেখিছে নহয় তাৰ নিচিনা যিটো ওলাইছে, এইটো যেতিয়া কনচিষ্টেঞ্চি পাই যাব তেতিয়া আপোনালোকে তাত বেচন যিখিনি চালি লৈছিলে সেইখিনি তাত এড কৰি দিব। আৰু এটা কথা মই ইয়াত জনাই থওঁ, বেচনখিনি কিন্তু আপোনালোকে একেলগে এড কৰি নিদিব, অলপ অলপকৈ দি লগে লগে লৰাই যাব, লাগিলে আপুনি কাৰোবাক লৈ ল'ব লগত যদি প্ৰব্লেম পায়, আপোনালোকে দুজন মানুহ লাগিলেও একো প্ৰব্লেম নাই, কাৰণ কোনোবাই কাৰোবাক ঢালিব ক'ব আৰু কাৰোবাক এনেকৈ লৰাবলৈ ক'ব। চ' এনেকৈ দেখিছে নহয় মই একদম লৰাই আছোঁ, কণ্টিনিউ লৰাই থাকিব আৰু এনেকৈ গোটেইখিনি আপোনালোকে দি ভালকৈ যাত তাত যিটো আমাৰ লাম্পচ বনে বুলি কয় যে সেই লাম্পচটো যাতে নহয়, চ' সেইটো কথাত লক্ষ্য কৰিব, সেইকাৰণে মই কণ্টিনিউ লৰাবলৈ কৈছোঁ আপোনালোকক। চ' আপোনালোকেও এনেকৈ লৰাই থাকিব। কাপটোৰ লগত মিক্স হৈ গ'লে বেচনখিনি, তেতিয়া আপোনালোকে তাত 1 কাপ ঘি ল'ব, কাৰণ মেচুৰ পাক বনাইছে আৰু যদি ঘিত কঞ্জুচি কৰে তেন্তে মেচুৰ পাক ভাল নহ'ব। আপোনালোকে অইল ইউজ কৰিব পাৰে যিটো ৰিফাইনৰ কথা কৈছোঁ, কিন্তু আপোনালোকক মই এটাই প্ৰিফাৰ কৰিম, যদি ভাল মেচুৰ পাক বনাব বিচাৰিছে তেন্তে ঘি এড কৰক। একেলগে 1 কাপ দি নিদিব, অলপ অলপকৈ দিব, দেখিছে নহয় মই যেনেকৈ দিছোঁ আপোনালোকেও তেনেকৈ দিব, আৰু এনেকৈ আপোনালোকে আকৌ লৰাব, কিন্তু আকৌ আমি এড কৰিম, এনেকৈয়ে কণ্টিনিউ প্ৰচেছটো কৰি যাব। মই
তাৰপিছত 10-15 মিনিটৰ কাৰণে আপোনালোকে এখিনি ঠাণ্ডা হ'বলৈ দিয়ক কাৰণ 10-15 মিনিটৰ পিছত মই এইখিনি অলপ কাটি দিম মিঠাই কটাৰ দৰে কাৰণ একেবাৰে যেতিয়া টান হৈ যাব আপোনালোকে ভাগি যাব পাৰে তেতিয়া আপোনালোকৰ কাটিবলৈ দিগদাৰ হ'ব কেনেবাকে যদি ভাগি যায় সেইকাৰণে আপোনালোকে অলপ গৰম হৈ থাকোঁতে আপোনালোকে অলপ কাটি দিব মিঠাই কটাৰ দৰে আৰু এইখিনি আকৌ আপোনালোকে একেবাৰে ঠাণ্ডা হোৱালৈকে এৰি দিব মোৰ দুঘণ্টা আঢ়ৈ ঘণ্টাৰ পিছত ঠাণ্ডা হৈ গৈছিলে এইয়া মোৰ ৰেডি এতিয়া মই যিখিনি মানে কাটিছিলোঁ সেইখিনিতে মই আকৌ অলপ অলপ কটাৰীখন মানে ভৰাই দিছোঁ যাতে ভালকৈ এৰ খাই যায় এয়া দেখিছে নহয় মোৰ ধুনীয়াকৈ ছেপাৰেট হৈ গ'ল গোটেইখিনি একদম ধুনীয়া হ'ব নিশ্চয় ভাল পাব আপোনালোকে খাই নিশ্চয় ঘৰত ট্ৰাই কৰক মই গেৰাণ্টি দি কৈছোঁ আপোনালোকে নিশ্চয় যদি কোনোবাই এইটো মেহচুক পাক খোৱা নাই একদমেই টেষ্টি হয় একদমেই ভাল পাব উফ মই কৈছোঁ নহয় মই যেতিয়া খাইছোঁ মই নিজেই মানে একদম মুখত গলি গৈছে আৰু এইটো অপশ্যনেল হয় চিলভাৰ লিপ লগাব পাৰে নলগালেও হয় এইটো মই এনেই ভাল দেখিবৰ কাৰণে লগাইছোঁ চ' কেনে পালে আজি ৰেচিপিটো নিশ্চয় কমেণ্ট কৰি জনাব ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কোনোবা মোৰ চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰিব তেন্তে টাটা বাই বাই থেংক ইউ